তিনিচুকীয়া ডাংগৰ মন্দিৰৰ পৰা উঠাই আনিছিলো তোমাক আমি। ডাংগৰ মন্দিৰটো দেখিছা নাই? সেই ডাংগৰ মন্দিৰটো পৰা তোমাক উঠাই আনিছিলো, তুমি কান্দি আছিলা, সেইকাৰণে উঠাই লৈ আনিলো। তুমি মন্দিৰটোতহে আছিলা। ইমান মৰম কিয় লাগে জানই কব মই নোৱাৰো, ইমান চেনেহ কিয় লাগে জানই বুজাব। ডাঙৰ মন্দিৰটো দেখিছিলে, ডাঙৰ মন্দিৰটোৱে খটখটি তাতে আছিলে, তাতে তুমি বহি আছিলা, অকলে আছিলা, বহি নাছিলে, সেইকাৰণে তোমাক আমি লৈ আনিলো। তোমালৈ চেনেহ জাগে সঁচাকৈ, সঁচাকৈ কৈছো মই, জানই তেৰা বনোৱাৰাকৈ, সঁচাকৈ আকৌ তুমি কান্দি আছিলা আকৌ, সেইকাৰণে লৈ আনিলো তোমাক। মই এনেই নাই পোৱা, তোমাৰ ডক্টৰ ফোন নাই থকা আছিলে, তুমি মেডিকেলত নহয় নহয়, তুমি মন্দিৰত আছিলা, তোমাক মন্দিৰৰ পৰা উঠাই আনিলো আমি। মেডিকেলত নাছিলা তুমি, তোমাক মায়ে বিচনা কথা ক'লে, পচি যাব জানই মঙহনু গেলি যাব, মাছেনো খুটি খুটি খাব, হাতত কি হ'ল?